এইটো চা খাঙৰ ডাঙৰ অলপ বুঢ়া বুঢ়া চিঙবি দেই হ'ব এইটো এনেকুৱা ফাগ ফাগু ধুৰিঅৰি ফাগ তোমাৰ বুকু চাত উঠিয়াহে সপোন ফাগুন তুমি যেন আজন্ম ৰা ৰঙ দে নাচোন হয় সংগীতৰ সমান্তৰালকৈ কৃষি কৰ্মটো পাৰদৰ্শিতা দেখুৱাবলৈ সক্ষম হৈছে টিংখাঙৰ নলনী কপহোৱা গাঁৱৰ কণ্ঠশিল্পী ট্ৰিদীপ গগৈয়ে টিদীপ গগৈ অসমৰ এক বিশেষ পৰিচিত নাম যিগৰাকী কণ্ঠশিল্পীয়ে ইতিমধ্যে জুবিন গাৰ্গৰ গীত পৰিৱেশনৰ লগতে বিভিন্ন জনপ্ৰিয় গ্ৰন্থ কণ্ঠশিল্পীৰ গীত পৰিৱেশন কৰি জনপ্ৰিয়তা অৰ্জন কৰিছে আৰু শেহতীয়াকৈ বহাগৰ মঞ্চত বিভিন্ন ধৰণৰ গীতেৰে ৰাইজক আপ্লুত কৰিছে আৰু বৰ্তমান আমি আহ কৃষি কৰ্মৰ মাজতে লগ পাইছো যিহেতু পথাৰত আহ কৃষি কৰ্মৰ মাজতে ব্যস্ত হৈ থাকে কি ক'ব বিচাৰিব শেষ হৈ থাকে বিহু মঞ্চই শেষ হ'বলৈ হৈছে ইয়াৰ মাজতে আপোনাক পথাৰত হয় লগ পালেও ভাল লাগিল সকলোকে আপোনালোককো ধন্যবাদ জনাইছো আৰু খেতিত ব্যস্ত হৈ আছো বিহুৰ মাজে মাজে আকৌ খেতিলেও আহো এপাক দুপাক যি কেইদিনা ঘৰত থাকো মাজে মাজে কেতিয়াবা চ' এদিন দুদিন বন্ধ থাকে কেতিয়াবা তেতিয়া খেতিলে আহোঁ খেতিত বন্ধু বৰ্গবিলাকো থাকে খুব ভাল লাগি থাকে আৰু মাজে মাজে কেতিয়াবা গানো হয় কেতিয়াবা ভাল ভালকে আৰু মানে গান নাচ কিবা কিবি চলি থাকে মাজে মাজে তেনেকে ফূৰ্তি কৰি ফূৰ্তিৰ মাজতে আমি খেতি কৰি আছো ফূৰ্তি কৰিছে কি কি খেতি কৰিছে প্ৰায়ে আমাৰ পঞ্চাশ বিঘা মানৰ ওচৰাচি মাটিত খেতি কৰো কিন্তু বৰ্তমান সিমান খিনি মাটিত খেতি হোৱা নাই বাৰু আহ আলু চালু খেতি কৰিছিলো এ মটৰ খেতি কৰিছিলো ৰঙালাও খেতি কৰিছিলো এইবিলাক প্ৰায় শেষ হৈ গ'লটো এতিয়া ধৰক আমাৰ কিবা কিবি ভেন্দি খেতি অলপ আছে প্ৰায় পোন্ধৰ বিছ বিঘামান

গোৱালপাৰা এবাৰ শেষ যোৱাবাৰ ধুবুৰী গৈছিলোঁ এইবাৰ গোৱালপাৰা মানে অসমৰ হীমামূৰীয়া অঞ্চললৈকে গৈছোঁ আৰু এতিয়াও বিহু আছে বাৰু এতিয়াও চাৰি পাঁচখনমান বিহু আছেগৈ বিহু বুলি কৈছোঁ আচলতে বিহুতো শেষ হৈ গ'ল যে জেঠ সোমাল যেতিয়া তথাপিও কিবা অনুষ্ঠান পাতিছে তেওঁলোকে তেখেতলোকে কমিটিয়ে গতিকে আমাৰ প্ৰায় এক জোন মানলৈকে অনুষ্ঠান আছে এক জোন মানলৈকে অনুষ্ঠান কৰিম এইবাৰ আপুনি বিহু মঞ্চত পৰিৱেশন কৰা ভাল সুন্দৰ যিটো আপুনি পৰিৱেশন কৰি ৰাইজৰ আদৰ পাইছে সেইটো শুনিবলৈ বিচাৰিম তাৰ পূৰ্বে মই দেখুৱাব বিচাৰিম যে টিডিপ গগৈ আৰু সতীৰ্থসকলৰ যিখন বাৰী ইয়াত প্ৰায় চল্লিছ বিঘা চল্লিছ বিঘা ভূমিৰ এক ভূমিত এক কৃষি কৰ্মত নিয়োজিত হৈ আছে টিডিপ গগৈ লগতে তেখেতৰ সতীৰ্থসকলে কোৱাৰ প্ৰয়োজন যে কৃষি কৰ্মৰ মাজতেই সংগীতৰো আখৰা ক'লে ভুল নহ'ব যে এই কৃষি কৰ্মৰ এই খেতি এই বাৰীখনেই যেন আখৰাস্থলী আৰু নিশ্চয়কৈ কেনে পৰিৱেশৰ সৃষ্টি হ'ব কৃষি কৰ্ম মাজত তেনেধৰণ এ সেয়া সহজে অনুমান কৰিব পাৰি আপোনাৰ ওচৰলৈ আহিছো কোনটো গীতেৰে আপুনি বৰ্তমান আমাৰ নিউচিত দৰ্শকক কোনটো গীত আপুনি শুনাব বিচাৰিব এতিয়া বিহুতো শেষ হ'ল বাৰু তথাপি বিহুকে অকণমান গাই দিছো নেকি আচলতে বিহু বুলি কলে আচলতে মই পুৰণা বিহুবিলাক আটাইতকৈ ভাল লাগে অলপ আগত খেতি পথাৰতো আমাৰ সেইবিলাক গীতে চলি থাকে অলপ গাই দিছো দিয়ক পৰত পানীৰে ঘাটত জোকে ধৰিছিলে তোমাৰ ভৰিৰ কলা ফুলত চিঞৰ মাৰি ধৰিছিলা মোৰে নোঘাটত ধন্যবাদ আৰু এটা গীত আপোনাৰ পৰা শুনিব লৈছে আপোনাৰ নিজৰ গীত যিটো গীতেৰে আপুনি এৰ আপুনি নিজে ইতিমধ্যে ৰচনা কৰিছে অথবা নিজে কণ্ঠদান কৰিছে এনেকুৱা এটা এটা গীতৰ যদি কলি শুনিবলৈ পোৱা যায় আপোনাৰ এইবাৰ যোৱা বছৰ এটা গান গৈছিলো এইটো গানটো আচলতে আমাৰ অসমৰ খুব জনপ্ৰিয় ব্যক্তি তেখেত এৰ মৰমৰ ককাই হয় আমাৰ টিংখাঙৰে তেখেত ৰমেন দানক ৰমেন দানস ককাইদোৱে লিখিছিল অলপ গাই দিছো অ মইনাকন বাখত গাতে ৰঙা চোলা পিন্ধি লৈ বিহু তলিত কিনো মৰম লগালি অ মন ৰঙালী মন ভোলালি মন পগলা কৰি বুকুতে সুমাই খোপনি ললি মনে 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 আশি কেঁচা জুবন্দৈ চেচা মৰম নৈ এ বাগৰি বাগৰি বই তোৰ মন গৰা চুবলৈ এনেকুৱা গীতটা লিখিছিল ককাইদেউৱে গাবলৈ চেষ্টা কৰিছিলো ধন্যবাদ আহ ধন্যবাদ জনাইছো এয়ে হৈছে ত্ৰিদীপ গগৈয়ে টিংখাঙৰ নলন কপ হোৱাৰ টিদীপ গগৈ ট্ৰিদীপ গগৈ ইতিমধ্যে কেন্দুগুৰি যি এৰাহুতিৰ এই কৃষিভূমিত প্ৰায় চল্লিছ বিঘা ভূমিত সতীর্থসকলৰ পাঁচজন পাঁচজন আহ যুৱকে ইয়াত কৃষি কৰ্মত নিয়োজিত হৈ আছে ইতিমধ্যে স্বাৱলম্বী হবলৈ সক্ষম হৈছে বৰ্তমানো তেখেতৰ বাৰীত প্ৰায় আঠ বিঘা আঠ বিঘা ভেন্দি এতিয়া লমালমে লাগি আছে আৰু বিভিন্ন লাও আছে অথবা ৰঙালাও আছে এনেধৰণৰ বিভিন্ন খেতিৰ মাজেৰে তেখেতে নিজকে আগুৱাই লৈ যোৱাৰ লগতে স্বাৱলম্বিতাৰ এক নিদৰ্শন দেখুৱাবলৈ সক্ষম হৈছে